সুধো এইটো যে লোকেল দানাটো বনালা তুমি এই লোকেল দানাটো প্ৰস্তুত মানে কৰোঁতে কিমান সময় লাগে আৰু বেছি সময় লাগেতো বহুতে অশান্তি পায় গতিকে কিমান সময় লাগে কি গোটেইখিনি এবাৰ কৈ দিয়া মানে ইমান বৰ বিশেষ টাইমো নালাগে কচু সিজালে খৰিটো মেইন লাগিব খৰিটো হ'লে সাৰ দিব লাগিব চ'দা সাৰ হওক মানে কি আমাৰ কল সাৰটো হওক দিলে হ'ল সাৰটো দিলে মানে জল্দি সিজে প্ৰায় এঘণ্টামান লাগে কচু সিজাওঁতে এঘণ্টা আৰু ধৰি লোৱা এবাৰ সিজালে কেইবাৰ খুৱাব পাৰি এইটো গাহৰিৰ লগত কথা 5টা থাকিলেতো এচুৱে দুদিন চলি যাব আৰু এটা গাহৰি কিমানকৈ খুৱাব লাগে এটা গাহৰি এতিয়া আমি লোকেল দানাটো 7-8 কেজিমানকৈ খাই 7-8 কেজি এই টিংটোৱে মানে 1 টিং দি পেলাই মই আৰু আধা দিওঁ আৰু সৰু পোৱালি হ'লে মানে কি যিবিলাক অলপ মিডিয়াম হৈছে যিবিলাক 35 কেজি চাইজৰ সেইটো মই এটিং দিওঁ এটিং খাই দিয়ে না আৰু যদি সিজাই দিয়ে তেনেহ'লে কেইবাৰ খুওৱা দুবাৰ দিনটো দুবাৰ খুওৱা লোকেল দানাটো এনে ৰেগুলাৰ খুৱাব পাৰি নে নোৱাৰি কিয় অপকাৰ হয় নেকি বাৰু আৰু এইটো খোৱালে কিমান দিনত মানে ডাঙৰ হয় এটা গাহৰি ভাল যদি ভাল বিধ হয় ভালকৈ হেৰি কৰি চাফ চিকুণ কৰি ৰাখিলে প্ৰায়তো এইটো দানা খোৱালে যুগুলি মই এতিয়া যুগুলি কচু তাৰপিছতে ঘৰতে পোৱা হোৱা ভাতবিলাক পুলিচ এনেকৈ দিওঁ দি মেলি এইটো মই প্ৰায় 8 মাহত সিহঁতে 70-80 কিলো হৈছে 8 মাহত মানে গডৰেজ ফিডতকৈ মানে এইটো বেছি ভাল নে সেইটো ভাল এবাৰ কৈ দিয়া হয় মানে কি গডৰেজ ফিডটোতো বিশেষ ভালেই গডৰেজ ফিডটোতো ঠিকেই ভাল আমাৰ যিহেতু প্ৰব্লেম হয় যিকোনো ফাৰ্মাৰ নতুন ফাৰ্মাৰ এজনৰ পোৱালি কিনাৰ পিছত দানাৰ কাৰণে কষ্ট হৈ যায় বিশেষ সেইটো দানা খুৱাইও তেখেতে ডাঙৰ কৰিব পাৰে মানে কম খৰচত যদি বিচাৰে তেনেহ'লে লোকেল দানাটো বেষ্ট আৰু হয় সোনকালে ডাঙৰ হ'ব সোনকালে মই আৰু পইচা কম হ'ব 3 বছৰ হ'ব এতিয়া 2.5 বছৰ হৈ আছে বৰ্তমান মই লোকেল দানাতে চলাই লোকেল দানা খুৱাই আছে ন প্ৰব্লেম একো নাই খালি চাফ চিকুণটো মেইন আৰু ঠিক আছে বাৰু আজিলৈ পৰাগক ইমানতে ধন্যবাদ জনালোঁ আমাৰ চেনেলৰ তৰফৰ পৰা আজিলৈ ভিডিঅ'টো হয় আপোনালোক মোৰ ফাৰ্মলৈ অহাৰ কাৰণে মই বহুত বহুত খুশি হয় ধন্যবাদ জয় আম